নমস্কাৰ বন্ধুসকল, ৰাতি আমি কি কি কাম কৰিব নালাগে সেই বিষয়ে আজি আমাৰ ভিডিঅ'ত আলোচনা কৰিম। আহক আৰম্ভ কৰোঁ ভিডিঅ'টো। ৰাতি মহিলাসকলে কেতিয়াও খোলা চুলিৰে শুব নালাগে, এনে কৰিলে প্ৰতিকূল প্ৰভাৱ পৰে, অৰ্থাৎ নিগেটিভ এনাৰ্জি আহে। সেইকাৰণে সদায় শোৱাৰ সময়ত চুলিখিনি বান্ধি ল'ব। ৰাতি কেতিয়াও চাৰিআলিত নাযাব, অৰ্থাৎ চাৰিটা ৰাস্তা য'ত সংযোগ হৈ থাকে তাত সদায় সন্ধি হয়, আৰু সন্ধি হৈ থাকিলে নিগেটিভ এনাৰ্জি আহে। আৰু বহুতে এই চাৰিটা সন্ধি থকা জেগাত বিভিন্ন ধৰণৰ তন্ত্ৰ মন্ত্ৰ কৰিবৰ বাবে আহে, গতিকে আপুনি ৰাতি চাৰিআলিলৈ নাযাব, ইয়াৰ দ্বাৰা আপোনাৰ বিপদ হ'ব পাৰে। ৰাতি যিকোনো চৰিত্ৰহীন মানুহক লগ ধৰাৰ পৰা বিৰত থাকক, বা আপুনি বেয়া বুলি জনা মানুহৰ পৰা বিৰত থাকক, কাৰণ আপোনাক মানুহজনে ৰাতি কি অনিষ্ট কৰিব পাৰে আপুনি গম নাপায়। বিশেষকৈ স্ত্ৰীসকলে এই ক্ষেত্ৰত সাৱধান হ'ব লাগে। ৰাতি কেতিয়াও শ্মশানৰ কাষেদি নাইবা শ্মশানৰ পিনে নাযাব, কাৰণ তাত নিগেটিভ এনাৰ্জি ভৰপূৰ হৈ থাকে আৰু সেয়া আপোনাক প্ৰভাৱিত কৰিব পাৰে। ৰাতি কেতিয়াও পাৰফিউম লগাই নুশুব, এনে কৰিলে আপোনাক বেয়া শক্তিৰ প্ৰভাৱ পৰিব পাৰে আৰু বেয়া শক্তি আপোনাৰ প্ৰতি আকৰ্ষিত হ'ব পাৰে। সেইকাৰণে ৰাতি শোৱাৰ সময়ত ভালকৈ মুখ হাত ধুই লৈ ভগৱানৰ নাম লৈ শুব লাগে। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।